নমস্কাৰ বন্ধু বান্ধৱী সকল, অসমীয়া নববৰ্ষৰ আৰু ৰঙালী বিহুৰ সকলোলৈকে আন্তৰিক সেৱা ভৰা শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তেন্তে ভিডিঅ'টো চাওঁ আহক। এফালে মা, মই, দেখা আৰু পাপা সকলোবোৰ মিলি খুব ধুনীয়াকৈ ৰাতিপুৱাতে গৰুক গা ধুৱাই ল'লোঁ। তাৰপাছত দিনটো কি কি কৰোঁ সকলোবোৰ আপোনালোকক দেখুৱাই যাম। প্লিজ ভিডিঅ'টো শেষলৈকে চাই থাকিব। বছৰে বছৰে ডাঙৰ এজনী এজনী গৰু হৈ যা, মচ মচ কামাই দে। লাউ খা, বেঙেনা খা, বছৰে বছৰে ডাঙৰ এজনী হৈ যা। এফালে ধুনীয়াকৈ গৰুক পূৰা গা ধুৱাই ল'লোঁ আৰু এতিয়া একদম আমাৰ মেইন বছক ধুৱাবলৈ লৈছোঁ। এফালে একদম ধুনীয়াকৈ গৰুক গা ধুৱাই হোৱাৰ পাছত আমাৰ অকণমানি পোৱালিকেইটা আহিছে বিহু মাৰিবলৈ। ইহঁতৰ বিহু অকণমানো আপোনালোকক বোলো দেখুৱাই দিওঁ, সেইবাবে ভিডিঅ'টো কৰিছোঁ। একদম শেষলৈকে ভিডিঅ'টো চাই থাকক। তেন্তে আমাৰ পোৱালিহঁতৰ লগত বোলে নাচনি নাই, সেইকাৰণে একদম পূৰা তাহাঁতিকেইটাই আহি নাচিছে। আমাৰ আকৌ মা আকৌ একদম সৰু পোৱালিবোৰ আহিলে নাচি বৰ ভাল পায়, একদম পূৰা নাচনি গোটেইজনী ওলাই মেলি গ'লেই তাহাঁতৰ লগত। বিহু বুলি প্ৰথম চাহকাপ আমাৰ মৰমৰ মাজনী একদম ধুনীয়াকৈ পোৱালিকেইটাকে দিবলৈ ওলাইছে। পোৱালিকেইটা পূৰা বিহু মাৰি যোৱাৰ পাছতে আমাৰ খুৰা ঘৰলৈ ডাঙৰ বিহু যোৰা আহিলে, তাকে চাওঁ বুলি ধুনীয়াকৈ ক'লোঁ আৰু আপোনালোকৰ বাবেও অকণমান ভিডিঅ' কৰি থৈ দিলোঁ। একদম ভিডিঅ'টো চাই থাকোঁ। তেন্তে বিহু চাই আহি একদম পূৰা চাহ তাহ খাই থকা হৈছে, কিন্তু ভাত খোৱা নাই, ভোক লাগি আছিলে। ভাত বাৰু বনোৱা নাই, কালিৰে ভাত ঠাণ্ডা ভাত হয়। একদম প্ৰত্যেকবাৰে আমি গৰু বিহু দিনাখন আচলতে ৰাতি থোৱা ঠাণ্ডা ভাত আৰু আমলৰি টোপৰ লগত খাওঁ। কোনে কোনে খাই পাইছে নিশ্চয়কৈ জনাব। আৰু আমাৰ এইটো পূৰা নিয়ম আৰু খাওঁৱেই মানে প্ৰত্যেক বছৰে। আৰু একদম খুব ধুনীয়াকৈ বনাই থৈছিলে বৌঘৰত আৰু একদম ভাত আৰু পূৰা খাই লওঁ। তাৰপাছত একদম ৰাতি আপোনাক দেখুৱাই আছোঁ মই কি কি বনালোঁ বিহুৰ ভাত খাজ। ফাইনেলি এফালে মোৰ আজি গৰু বিহুৰ দিনাখন থালিখন ৰেডি হৈ গ'ল আৰু এইফালে ধুনীয়াকৈ বনাই ল'লোঁ মাংস, এফালে ভাত, এফালে মায়ে বনাইছিলে ভেন্দি ভাজি, এইফালে আমলৰি টোপ আৰু এইফালে তিয়ঁহ আৰু টেঙা আৰু এয়া এশ এটা শাক। বোলে এশ এটা শাক আজি দিনটোত খাব লাগে গৰু বিহুৰ দিনা, সেইকাৰণে একদম লৈ লৈছোঁ আৰু এই আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয়কৈ জনাব সকলোৱে। আৰু ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো যদি কোনোবাই প্ৰথমবাৰৰ বাবে চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আজিলৈ বাই।